ঈশ্বৰৰ প্ৰশংসা হওক। মোৰ নাম যামিনী বৰা ৰয়, মই হাপেখাটিৰ পৰা আহিছোঁ আৰু মোৰ ইয়ালৈ 19 চনৰ পৰাই মই আহিছিলোঁ, অক্টোবৰ মাহৰ পৰা। মোৰ ল'ৰাটোৰ এক্সিডেণ্ট হৈছিলে, তেনেদৰে মই কামনা কৰিলোঁ, তেনেদৰে তেওঁ ভাল হৈছিল। কিন্তু ঘৰখনত অলপ অশান্তি হৈ আছে, সেইখিনিও লাহে লাহে ভাল হ'ব। আৰু আৰ্থিক দিশতো অলপমান অসুবিধা হৈ আছে, সেইখিনি যেন প্ৰভু ভগৱন্তই ঠিক কৰে, সেইটো কাৰণে আগলৈ কৈছোঁ। আৰু এটাই কথা মই জনাব পাই সুখী হৈছোঁ যে মই এই নামগৃহলৈ অহা, পবিত্ৰ নামগৃহলৈ অহাৰ জৰিয়তে বহু মানুহে মোৰ পৰা আপোনাৰ এই গৃহৰ বিষয়ে জানিব পাৰিছে। আৰু সেই সূত্ৰে মই শদিয়াৰ এজন দেখি ল'ৰাটো খুব কান্দি আছিলে। এদিন মই ট্ৰেইনত গৈ থাকোঁতে ল'ৰাটো খুব কান্দিছিলে, তেতিয়া মানে ট্ৰেইনৰ ডবাটোৰ মানুহবিলাক থাকিব নোৱাৰা হৈ গৈছিলে। তেতিয়া মই ল'ৰাটো ল'বলৈ মোক খুব ইচ্ছা গৈছে, মই ল'লোঁ। ল'ৰাটো লোৱাৰ পিছত মই প্ৰাৰ্থনা কৰি দিলোঁ মনে মনে, প্ৰাৰ্থনা কৰি দিয়া ল'ৰাটো বন্ধ হৈ গ'ল, কন্দা বন্ধ হৈ গ'ল। তেতিয়া মানুহখিনিয়ে আচৰিত খালে। তাৰপৰা মানুহগৰাকী ওচৰ চাপি আহিলে, মানুহজন আহিলে, বাইদেউ আপুনি কি কৰিলে, কওকচোন ল'ৰাটো কিয় এনেকৈ আজি ইমান জন্মৰ পৰা অকল কান্দিয়ে থাকে বুলি ক'লো। তাৰপিছত মই ক'লোঁ মই বিশেষ একো কৰা নাই, মই তোমাক ফোন নাম্বাৰ এটা দিম, তুমি যোগাযোগ কৰিবা, আমাৰ পবিত্ৰ গৃহলৈ যাবা, তেনেকৈ ক'লোঁ। তেনেকৈ কোৱা দেখি তেওঁলোক আহিলে ইয়ালৈ, গৃহলৈ আহি তেওঁলোকৰ এতিয়া সন্তানটি কন্দা বন্ধ হ'ল। তাৰপিছতে আৰু মোৰ মানে বৰ্তাৰ ছোৱালী, বৰ্তাও নাই, বৰমাও নাই, গতিকে সেই ছোৱালীজনী ময়ে লালন পালন কৰিছিলোঁ। তেওঁৰ বিবাহৰ কাৰণে মই প্ৰাৰ্থনা কৰিছিলোঁ, তেওঁ এতিয়া ভাল গৃহত স্থান পালে, বিয়া হৈ গ'ল। আৰু মোৰ লগতে আৰু এগৰাকী ছোৱালী আছিলে, মাক দেউতাক নাই, তাই 13 বছৰ মোৰ লগত থাকিলে, মই পঢ়ালোঁ শুনালোঁ, চাকৰি সৰু সুৰাকৈ দিলোঁ। তাৰপিছত এতিয়া আজি 4-5 দিন হৈছে, ফাগুনৰ 1 তাৰিখে বিবাহ হৈছে, তাই ভাল ঘৰতে পৰিছে প্ৰভুৰ কৃপাত। গতিকে সেইটো কাৰণে মই কৈছোঁ। তাৰপৰা আকৌ এই নিবেদিতা গগৈ নামৰ মানুহ এগৰাকী ল'ৰা ছোৱালী নাছিলে, তেওঁ মানে ল'ৰা মানে বহুত দিন হোৱা নাছিলে। তাৰপিছত তেওঁ এটা কামনা কৰিলে, বাইদেউ মই আপোনাৰ যোগেদি মই এটা কথা জানিব বিচাৰিছোঁ, আপুনি পবিত্ৰ গৃহলৈ যায়, আপুনি মোক সপোনত কিবা এটা খাবলৈ দিছে। সেইদিনাখনৰ পৰাই মোৰ মানে প্ৰেগনেঞ্চি আৰম্ভ হৈছে, গতিকে আপুনি মোক তেল পানী আনি দিব। তেনেধৰণে আনি দিলোঁ, মাজে মাজে তেওঁ দান দক্ষিণা ইয়ালৈও দি থাকে, মই আনি দিওঁ। আৰু এতিয়া ভাল ধৰণে এতিয়া সন্তান জন্ম হৈছে, আকৌ তেওঁৰ এয়া অৰিহণা এটা আগবঢ়াইছে আৰু ইয়ালৈ আহিম বুলিও কৈছে। শাহুৰেকৰ অসুখ হৈছে, তেওঁ তেল পানী বিচাৰি পাইছে, অহা নাই, আহিব কিন্তু। ঠিক আছে।